ভিডিও আমি আৰু দিৱালী উপলক্ষে আমাৰ মিনি ব্লগ এটা লৈছো আপোনালোকৰ আগত। আমাৰ গোলাঘাট মিছামৰত আজি এই দিৱালী প্ৰগ্ৰাম ৰখা হৈছে আৰু দেখিছে সকলোৱে যুৱক যুৱতীসকলে কি ধুনীয়া ফূৰ্তি কৰিছে, এনজয়মেণ্ট কৰি আছে। দেখিছে গেছ বেলুন এখন এয়া উৰাবলৈ চেষ্টা কৰি আছে আৰু দেখিছে ৰাস্তাত ভিৰ কেনেকুৱা। এতিয়া বৰ্তমান আমাৰ শ্ব' চলি আছে, প্ৰগ্ৰাম চলি আছে, ইয়াত দেখিছে আপোনালোকে কি ধুনীয়া পৰিৱেশ এটা। গাইজ, আজিৰ ব্লগটো খুবেই ইণ্টাৰেষ্টিং যিহেতু আমাৰ ইয়াত প্ৰগ্ৰাম চলি আছে আৰু দেখিছে সন্মুখত আমাৰ গেট এখন আছে। এইখন আপোনাৰ হ'ল পেণ্ডেল, আজি এই বছৰৰ এনেকুৱা ডিজাইনৰ এই পেণ্ডেলখিনি ৰখা হৈছে আৰু এইফালে চলি আছে ষ্টেজ প্ৰগ্ৰাম, নৃত্য কৰি আছে ল'ৰা ছোৱালীসকলে। দেখি পাইছে মানুহ কেনেকুৱা ভিৰ, বাপ ৰে বাপ। আৰু এইখন পেণ্ডেল সঁচাকৈ এইবাৰ দেখিবলৈ খুবেই ধুনীয়া হৈছে, খুবেই ইণ্টাৰেষ্টিং আৰু ইয়াত আহি খুবেই মনটো ভাল লাগিছে যিহেতু ইমান মানুহৰ মাজত আজি উপস্থিত হৈছোঁ আপোনালোকৰ কাৰণে এই ব্লগ কৰি আছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে এনেকৈ ভাল ভাল ভিডিঅ' চাবৰ কাৰণে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লাইক কমেণ্ট কৰিব, ভিডিঅ'টো চাই কেনেকৈ পাইছে জনাব। আৰু ফ্ৰেণ্ডছ, বৰ্তমান সময় ৰিহাৰ পৰা দেখিবলৈ হৈছে, সকলোৱে দেখিছে ৰাইজৰ ভিৰ কেনেকুৱা। সকলোৱে দিৱালী উপলক্ষে ওলাইছে প্ৰগ্ৰাম চাবৰ কাৰণে, খুবেই এনজয়মেণ্ট, এটা ভাল এটা মোমেণ্ট। তোমার দেউতার কি নাম? রোহিত ভূঁইয়া। কোন ঘর? মিশামরা বারো নম্বর। অ' ফ্ৰেণ্ডছ, মই ব্লগটো শেষলৈকে মই দেখাবলৈ চেষ্টা কৰিম, যিমানটো পাৰিম মই আপোনালোকৰ কাৰণে মই ব্লগটো কৰি আছোঁ। যিমান দেৰিলৈকে মই ইয়াত থাকিম সিমান দেৰি আপোনালোকে এই প্ৰগ্ৰামখিনি মই দেখুৱাই থাকিম বাৰু। অ' ফ্ৰেণ্ডছ, এইখন প্ৰগ্ৰাম আমাৰ প্ৰত্যেক বছৰ দিৱালীত কৰা হয়, এনেকৈ দোকান বজাৰ এনেকৈ ষ্টেজ প্ৰগ্ৰাম ৰখা হয় প্ৰত্যেক বছৰে এনেকৈ ৰখা হয়। এইখন বেনাৰ দেখিছে আপোনালোকে আৰু দেখিছে কি ধুনীয়া দোকান বজাৰ বহিছে, কি ধুনীয়া পৰিৱেশ। তো ফ্ৰেণ্ডছ, আজিৰ ব্লগ ভিডিঅ' এইটোৱে আছিলে আপোনালোকৰ কাৰণে। আশা কৰিছোঁ এই ভিডিঅ'টো চাই আপোনালোকে নিশ্চয় ভাল পাইছে বুলি, আৰু মই নতুন এটা ভিডিঅ'ত মই লগ পাম। তেতিয়ালৈ সকলোৱে ভালে থাকক, কুশলে থাকিব। তাৰ আশা কাম নকৰিলোঁ। জয় অসম, জয় অসম, জয় অসম।